থোৱা দিয়া থাকিলে পতাকা আছিল, পতাকাত লাগি পেলাই এনেকে থোৱাটো উৰি গৈছিল বতৰত যাই পেলাই পতাকাত লাগি চব গলি গৈছিল। কি কি আছিল, কি কি ধান আছিল, বিচনা আছিল, চব কাগজ পত্ৰ কানি কাপোৰ গোটাই আছিল, গুজি আছিল, গোটাই পুৰি গৈছিল। কিমানমান ধান আছিল? আছিল 70-80 মোনমান ধান আছিল, এতিয়া কিন্তু গুজি আছিল, গোটাই পুৰি গৈছিল। মই